দর্শক সকল আপোনালোকে চাই আছে সিডার্ট ব্লগস আর মই সিডার্ট সকলোকে স্বাগত জানাইছো মোর ইউটিউব চ্যানেল। নগাঁও জেলা বলি কলে এতিয়া ওয়ার্ল্ডৰ ভিতৰতে এক চৰ্চিত নাম নগাঁও জেলা। মহামৃত্যুঞ্জয় মন্দিরের কারণে এটা ওয়ার্ল্ডৰ ভিতৰতে চৰ্চিত এক নাম নগাঁও জেলা। মহামৃত্যুঞ্জয় মন্দির হৈছে ওয়ার্ল্ডৰ ভিতৰতে সবাতুকৈ ওখ মন্দির, যত নেকি শিবলিঙ্গ স্থাপন করা হৈছে। এই মন্দিরৰ হাইট হৈছে 126 ফুট ওখ। এই মন্দির অবস্থিত আছে নগাঁওৰ ভেৰভেৰী গাঁৱত। আজি প্রায় 10 বছৰমান আগৰ পৰাই এই মৃত্যুঞ্জয় মন্দিরৰ নির্মাণ কার্য চলিয়েই আহি আছে, আর এবছৰমানৰ পাছত এই মন্দিরৰ নির্মাণ কার্য সম্পন্ন হব বলে এক তথ্যমতে জানিব পৰা গৈছে। এই মন্দির সন্ধিয়া হওয়ার লগে লগে আশ্চর্যজনক হিসাবে এই মন্দিরৰ সৌন্দর্য বৃদ্ধি পায়। এই মহামৃত্যুঞ্জয় মন্দিরত এতিয়া শ শ লাখ লাখ বিভিন্ন ঠাইৰ পৰা অহা, অসম তথা অসমৰ বাহিৰৰ পৰা অহা ভক্তসকলৰ ভিৰ দেখিবলৈ পোৱা গৈছে। এই মন্দিৰত ভক্তসকলৰ সুবিধাৰ্থে এই মন্দিৰত 4টা মুখ্য দুৱাৰ স্থাপন কৰা হৈছে। এই মন্দিৰৰ ওচৰতে এক বিশেষ আকৃতিৰ 26 ফুট ওখ এক খাৰগৰু নিৰ্মাণ কৰি থকা হৈছে। দর্শকসকল, আপোনালোকে হয়তো জানি আচৰিত হব, ভাৰতবৰ্ষৰ ভিতৰতে অকল 3টা ঠাইতে মহামৃত্যুঞ্জয় যজ্ঞ কৰা হয়। মহামৃত্যুঞ্জয় যজ্ঞ পতা 3খন ঠাইৰ নাম মই কৈ দিছো। অসমৰ নগাঁও, ছিকিম আৰু নাছিকত মহামৃত্যুঞ্জয় যজ্ঞ কৰা হয়। দর্শকসকল, এতিয়া যত 126 ফুট ওখ শিবলিংগৰ স্থাপন কৰা হৈছে, এই ঠাইতে বহু বছৰ আগতেই গুৰু শুক্ৰাচাৰ্যই শিবলিংগ স্থাপন কৰিছিল আৰু মৃত্যুঞ্জয় যজ্ঞ কৰিছিল। এই স্থানত যে যজ্ঞ কৰিছিল গুৰু শুক্ৰাচাৰ্যই, এই কথাৰ ইতিহাস উলিয়াইছিল মহাৰাজ ভৃগুগিৰিদেৱে। এক তথ্য অনুসৰি এই মন্দিৰত 108 কুণ্ডৰ যজ্ঞ পতা হৈছে। এই মহামৃত্যুঞ্জয় মন্দিৰত যজ্ঞ সুচাৰুৰূপে সম্পন্ন কৰিবলৈ বাহিৰা দেশৰ পৰা পুৰোহিত, বামুণ তথা গুৰুজনাক আমন্ত্ৰণ কৰি অনা হৈছে। এয়া হৈছে যজ্ঞৰ স্থান য'ত নেকি 108টা কুণ্ডৰ যজ্ঞ ইতিমধ্যে সম্পন্ন হৈছে। দর্শকসকল, এতিয়া নগাঁও হৈ পৰিছে এক চৰ্চিত নাম পৰ্যটকসকলৰ
ভিড়, দৰ্শকসকলৰ ভিড়, ভক্তসকলৰ ভিড়। মই এতিয়া বৰ্তমান নগাঁৱত আছোঁ। নগাঁও পুৰণি গুদামৰ ওচৰতে অৱস্থিত এই আমাৰ পৃথিৱীৰ সবাতোকৈ ডাঙৰ শিৱলিংগ স্থাপন কৰিছে, নগাঁৱত বনাইছে। এতিয়া এই মহামৃত্যুঞ্জয় মন্দিৰত সদায়ে শ শ লাখ লাখ মানুহৰ আগমন ঘটিছে আৰু আগমন ঘটিবলৈ ধৰিছে। অসম তথা অসমৰ বাহিৰৰ পৰাও দৰ্শকসকল, ভক্তসকলৰ আগমন ঘটিছে। দৰ্শকসকল, এই মন্দিৰৰ ইতিহাস অধিক জানিবলৈ, এই মন্দিৰখনি কাষৰ পৰা চাবলৈ, দৰ্শন কৰিবলৈ নিশ্চয় এবাৰ আহক। দৰ্শকসকল, নগাঁওবাসীয়ে ইমান এটা ইনিচিয়েটিভ ষ্টেপ লৈছে, গোটেই ৱৰ্ল্ডৰ ভিতৰত প্ৰথম, গোটেই ৱৰ্ল্ডৰ ভিতৰত প্ৰথম আৰু ডাঙৰ শিৱলিংগ, গতিকে মানিব লাগিব নগাঁওবাসীক। মোৰ ভাল লাগিছে ইয়ালৈ আহি, আৰু এটাই মানে কাম কৰিবলৈ মোৰ থাকি গ'ল, ভিতৰত মানে ভিডিঅ' কৰিব নিদিয়ে। চ' আইন কানুন চৰকাৰৰ মানিব লাগিব আৰু কমিটিৰ মানিব লাগিব, তেতিয়াহে সকলোৰে ভাল হ'ব। গতিকে দাদা এজন লগ পালোঁ ইয়াতে, দাদাই ক'ব সবিশেষ মন্দিৰ শিৱলিংগটো স্থাপনৰ কথা। হয়, হয় দিয়ক। আচলতে কি, আজি 10-12 বছৰ হ'ল, এতিয়াও কাম আধৰুৱা হৈ আছে, অন্তত 1 বছৰমানৰ ভিতৰত কমপ্লিট শেষ হ'বগৈ নেকি, তেতিয়া ভাল লাগিব। সকলো দৰ্শক আহি পেলাই দৰ্শক চালোঁ, শিৱলিংগ চালোঁ আৰু ভাল লাগিল, বহুত ভাল লাগিল। আৰু ইয়াতে বহুত ভক্তসকলৰ ভিৰ, আপোনালোকো মোৰ কেমেৰাৰ জৰিয়তে মই দেখাবলৈ চেষ্টা কৰিম। ইয়াত বহুত দূৰ দূৰণিৰ পৰা লোকসকল আহি শিৱলিংগ চাবলৈ আহিছে। শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰ স্থিৰ প্ৰাণ প্ৰতিষ্ঠাও 108 কুণ্ডৰ মহা যজ্ঞ মহা উৎসৱ স্থান হৈছে আপোনালোকৰ শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰ প্ৰাংগণ, নৰসিংহ ক্ষেত্ৰ, ভেৰভেৰী, নগাঁও, অসম। ভেৰভেৰী নামৰ জেগাত আছে অৱস্থিত। মেইন হাইৱে ৰোডৰ পৰা অলপমান সোমাই আহিব লাগে, চিন্তা কৰিব নালাগে, পকা ৰাস্তা হয়, ধুনীয়াকৈ আহিব পাৰিব। 4-wheeler, 2-wheeler, চাইকেল যি আনে ধুনীয়াকৈ আহিব পাৰিব। গতিকে এতিয়া ঘৰলৈ যাওঁ আৰু তেজপুৰলৈ যাওঁ, আকৌ লগ পাম কেতিয়াবা, আৰু আহিম ইয়ালৈ।